লড়াটো বহুত ভাল লড়া আছিল তারপর মো এটা চারিখন চিটা কালি জ্বলাব লগা হয়েছে মো এটা ঘরখন এনেকা হল মাত মারিবলে মানুষ না এটা বাইদেউ ভিন্দু হেঁটি আছে কারণে মানে মার খা পাইছো হেঁটি গুছি গেল মার খা পাম বলে মারটো নাই ঘর দাদার ঘরখন তলা মা এটা ই আছে তাত এনেকুয়া অবস্থা হয়েছে নবুয়া ছোয়ালীজনী দুইটা দুইটা হেই ঢুকাই রাখিলে কালি যাও পয়সা কেটামান মোক দিবা মই পয়সাটা বোলো মাহত দিছোঁ নহয় সি কৈছে বোলে মোক কিবা এটা দিব মই দিলত সি একদম হাঁহা টকা কৰি লৈ গৈছে সদায় গোঁসাই ঘৰত মই পান্ধা কৰোঁ সি মোৰ লগতে বহি সদায় কৈ পান্ধা ল'ৰাটো বহুত ভাল ল'ৰা আছিলে পুৰস্কাৰ লাভ কৰিছিলে পুৰস্কাৰ সি আঠটাত পাই পেলাই মোক দেখুৱাই কৈছে সি ওপৰ বোলে মই আঠটাত পুৰস্কাৰ পাইছোঁ আৰু দুটামান পামে নেকি বোলে সেই কি বুলি কয় হেৰি দিয়া নাই তাৰপিছত সেইবোৰ কৈছে মই ভাল ল'ৰাটো আছিলে মই ল'ৰাটো হাত ভৰি ভগাই তেনেকৈ থকা হ'লে মই ভাল পালোঁহেঁতেন মই চাৰিখন চিটা কৰিব লগা হৈছে মোৰ হেৰি ডাঙৰজন দাদা তাৰ ডাঙৰজনী ছোৱালী সেই ছোৱালীজনীও বহুত হেৰি হৈছে তাই এতিয়া যোৰহাটত চিকিৎসাধীন হৈ আছে তাৰপৰা মই এতিয়া চাৰিখন চিটা কালি জ্বলাব লগা হৈছে কালি যোৱাৰ সময়ত কেনেধৰণে কথা বতৰা হৈছিল শুভাংকুৰ লগত শুভাংকৰ লগত আৰু এতিয়া যাব মই তাৰ পপা যাওঁতেই সেইবোৰ কৈ থৈ গৈছে মই গাড়ীগুৰিলৈকে আগবঢ়াই সিহঁতক দি গাড়ীত উঠাইছোঁগৈ তাৰপিছত যাওঁগৈ বুলি কৈ গৈছে তাৰপৰা আৰু অলপ দেৰি আনন্দ মনেৰে ওলাই গৈছে গৈ মই আধা ঘণ্টামান শুবলৈ শুইছোঁহে চোপনি অহা নাই মোৰ তাৰপিছত তেনেকুৱাতে চিঞৰ বাখৰ শুনিলোঁহে যে গাড়ীখন এক্সিডেণ্ট হ'ল মানুহ বহুত মৰিছে মই আৰু মানে চিন্তাত কি কৰিম কি নকৰিম হৈ ক'লৈ যাম কি কৰিম মানে মোৰ এনেকুৱাখন লাগিছে কাক তাৰপিছত গাড়ী এখন লৈ পেলাই আমি চাৰিজন গ'লোঁ গৈ গাড়ীখন যিটো অৱস্থাত দেখিছোঁ মানে মই দেখিয়ে জানিছোঁ যে মানুহটো ইয়াত আৰু ক'ত বাচিছে মানুহজনী মোৰ কাপোৰখন তেজে ৰঙা হৈ ওলমি আছে মানুহজনী কাপোৰখন দেখিয়ে মই জানিছোঁ মানুহজনী নাই মোৰ তাৰপিছত মই সিহঁতক কৈছোঁ বোলো ক'লৈ যা কি কৰ তাৰপিছত ক'লে বোলে যোৰহাটলৈও নিছে তাৰপৰা দেৰগাঁৱলৈও নিছে দেৰগাঁৱলৈ মোক ভুলটোহে বুজালে হাত ভৰি ভগাবোৰ বোলে দেৰগাঁৱলৈ নিছে আৰু বেছি চিৰিয়াছবোৰ যোৰহাট নিছে তাৰপৰা নহয় উল্টাটোহে ডেড বডিবোৰহে দেৰগাঁৱলৈ আনিছে চিকিৎসা যিবোৰ হৈ আছে তাৰমানে চব যোৰহাটলৈ নিলে তাৰপৰা যোৰহাট গৈ পালোঁগৈ যোৰহাটত ইটোৰ মনত বিচাৰিছোঁ ইটো সুধিছোঁ সিটো সুধিছোঁ কোনেও মোক নকয় দেৰগাঁৱত আছে ভাল হৈছে আপোনাক এই কিবা চহী এটা দিব লাগে মই চহীটো দিবলৈ যেতিয়া কৈছে মই তেতিয়াই জানিলোঁ আৰু মোৰ অৱস্থা কি হ'ল আৰু মোৰ এতিয়া ঘৰখনত এনেকুৱা হ'ল মাত মাতিবলৈ মানুহ নাই এতিয়া বাইদেউ ভিন্দু হেঁতি আছে কাৰণে মই মাত এষাৰ পাইছোঁ হেঁতি গুচি গ'লোঁ মোৰ মাত এষাৰ পাম বোলো মাতটো নাই ঘৰত দাদাৰ ঘৰখনত তলা মৰা এতিয়া সি আছেগৈ তাত এনেকুৱা অৱস্থা হৈছে নবুয়া ছোৱালীজনী দুইটা মই দুইটা হেৰি ঢুকাই থাকিলে কালি প্ৰত্যেকটো কথাতে ভাল এতিয়া নেগে আছেগৈ সেইবোৰতো সেইবোৰ বজাইগৈ ল'ৰাটো আনিছিলে কালি আঠটাত পাই আনিছে আঠটাত পাই আনি মোক দেখুৱাইছেহি এতিয়া সেইবোৰ পুৰস্কাৰ কি কৰিম মই বিচুটিয়ে খাইছোঁ ল'ৰাটো মই তাক আজিলৈকে কৈছোঁ নহয় এষাৰ গালি দিব লগা নহ'ল আমুক ক'লে নেযাবি বুলিলেও নেযায় কথা শুনে ল'ৰাটোৱে মই ল'ৰাটো হাত ভৰি বাকী যদি থাকি গ'লহেঁতেন মই তেতিয়াও বহুতকণ ভাল পালোঁহেঁতেন এইটত পঢ়ি আছে সি দৌৰত ডিছকাছ তাৰপৰা এনেকৈ আৰু জাপত হাই জাপ লং জাপত পাইছিলে নেকি তেনেকৈ এই জ্ঞানপীঠ জাত মধ্য ইংৰাজী বিদ্যালয় তাতে পঢ়িছিলে এতিয়া কি ক'ম আৰু ক'বলৈ মোৰ এতিয়া ঘৰখনত এনেকুৱা অৱস্থা হ'ল মাত মাতিবলৈ মানুহ এটা নাই এতিয়া বাইদেউ ভিন্দু হেঁতি আছে
সিহঁতি গুচি যোৱাৰ পিছত মানে মোৰ ঘৰখনত মাত মাতিবলৈ মানুহ এটা নাই। দাদাৰ ঘৰখনতো সেই তেনেকুৱাই হ'ল, নবৌ ঢুকাই গ'ল, ছোৱালীজনী সৰুজনী ঢুকালে, ডাঙৰজনী এতিয়া যোৰহাটত তাই চিকিৎসাত দিন হৈ আছে, সি আছেগৈ তাত। কালি এতিয়া মই 4 চিটা জ্বলাব লগা হৈছে, কি ক'ম আৰু, মোৰ ক'বলৈ মানে ভাষা নাইকিয়া হৈ গৈছে আৰু।